গুড আফটারনুন। আজি আমাৰ লাইভ অহা বহুত বেছি পলম হৈ গ'ল। আচলতে আজি অকণমান ষ্ট্ৰকো ধৰক ইটো সিটো, যিবোৰ আমাৰ নেইবাৰ গাঁও, আমাৰ ওচৰ চুবুৰীয়া গাঁও, যিসকলে আমাৰ লগত জড়িত হৈ আছে বা আমাৰ কাপোৰ বয় তেখেতসকলেও আহিছে। আকৌ নামচাইৰ ভণ্টিগৰাকীও আহিছে, ইটো সিটো। সেইকাৰণে আমাৰ আজি বহুত দেৰি হৈ গ'ল হিচাপ নিকাচ মিলাওঁতে, তাতে আকৌ পাপৰিয়ে নাই। তাৰপৰা আকৌ আমাৰ নিজৰটো আছে কিবা কিবি বাৰু, এইফালেতো এইফালে গোটেইখিনি নামচাইৰ পৰা হিচাপ নিকাচ কৰিছে। এইটো তো টেকমাৰাটো দিব পৰা কটন কেঁচাপাটৰ খুব ধুনীয়া এইযোৰ কাপোৰ, এইযোৰ নতুনকৈ তাই বনাইছে, খুবেই ধুনীয়া। কাপোৰৰ কোৱালিটিটোৰ লগততো খুব ধুনীয়া। এইবোৰ লৈ যাব পাৰি দেই কোনোবাই। আৰু এইফালেতো ক'বই নালাগে, বহুত ডাঙৰ এটা হেৰি হৈ আছে, কি ৰাজ্য হৈ আছে, একদম একদম উল্টা পুল্টা এইফালে সব নমাই ল'লে, নমাই মেলি এতিয়া গোটেইখিনি এনেকৈ হৈ আছে। ষ্টলবোৰো লৈ যাব পাৰিলে হয় দেখোন, হা ল'বনে? এইবোৰ খুব ধুনীয়া যোৰা, এইবোৰ গোটেইখিনি গুৱাহাটীত যাব।